বহুত ৰাতি আচলতে ভিডিঅ'টি আৰম্ভ কৰিছোঁ। ইমান বেছি বেলেগ বেলেগ কামত ব্যস্ত হৈ আছোঁ, বহুত বেছি বেলেগ। এপিনে ইমান কামৰ মাজতো এইবিলাক পৰ্দা সোপা ধুই থৈ দিয়া আছিলে, এইবিলাক লগোৱা হোৱাই নাই। আৰু এয়া মাৰ ফালে আছোঁ, সেইফালে মানে সেই পোহৰটো বেয়া যে। আৰু এইবিলাক যে কাপোৰ দেখিছে, এই কাপোৰবিলাক সোণৰ মানে ডেলিভাৰী দিবলৈ এতিয়া পেকিং কৰিব। আৰু এতিয়া ঘড়ীত টাইম 10টা বাজিবলৈ 10 মিনিটমান বাকী চাগে, কিন্তু 10:02 মই মানে এইটো ৰুমত আহোঁতে তেতিয়া সিমানখিনি বাকী আছিল আৰু। ৰ'বা ৰ'বা এক মিনিট, তোমাৰ ভিডিঅ' আপলোড দিয়া একো ডেটৰ ঠিক নাই, সেইকাৰণে মই এনেকৈ দিছোঁ। এ দে যেতিয়া দিয়ে দিবা আৰু 10:03 প্ৰমাণ দিছে আকৌ, মই শুনে আকৌ লগে লগে প্ৰমাণৰ ব্যৱস্থাটো খুব ৰাখে। আৰু আমাৰ মা আহিবলৈ হ'ল কেইদিনমান, আমি মানে কিবা কিবি বিভিন্ন কামত ব্যস্ত হৈ আছোঁ, গতিকে মাক মাতি দিছিলোঁ। আৰু মাক মাতোঁতে মা যেনিবা আহিলে, কিন্তু কি ক'ব, মায়ে আহি ইমান বেছি কাম কৰিছে। আৰু মা আহিলে বিশেষকৈ মোৰ ঘৰখন একদম জিলিকি থাকে ইয়াতে, মানে আমাৰ ঘৰখনৰ এই দেখিছে নহয় পৰ্দা লগোৱা নাই বুলি কৈছোঁ, মায়ে ভাবিছে পৰ্দাখিনিও ধুই দিওঁ। বহুত কাপোৰ ধুওঁ, এতিয়ালৈকে ৱাশ্বিং মেচিন এটাও আমাৰ ঘৰত নাই, কাৰণ আমি হাতেৰে কাপোৰ ধুয়েই ভাল পাওঁ দেখোন। এনেকুৱাও নহয় যে হয়তো ল'ব পাৰিলোঁহেঁতেন কিজানি, কিন্তু সেইবিলাক আৰু ইমান গুৰুত্ব দি থকা নাই, কাৰণ দেহা যেতিয়ালৈকে আছে তেতিয়ালৈকে এইবিলাক কাম কৰিবলৈ অন্ততঃ ভাল পাওঁ। নিকা হৈ থাকিব লাগে, নিকা নিকা পৰিষ্কাৰ। তাৰপিছতে আমি মানে বিভিন্ন কামত ব্যস্ত হৈ আছোঁ, কিন্তু আপোনালোকক বহুত কিবাকিবি কথা জনোৱা হোৱা নাই, মানে কি ভাল দিন এটা চাই মেলি কথাখিনি ক'ম বুলিবলৈ থকা গৈছে, সেইকাৰণে মানে আমি আকৌ আপোনালোকক জনোৱা নাই। আৰু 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 বহুত কিবাকিবি আৰু, গতিকে এনেকৈ মানে কামে মানে ব্যস্ত হৈ থাকি ভাল পাই আছোঁ, কিন্তু ব্যস্ত হ'লে কি হ'ব, নিজৰ অৱস্থা নাইকিয়া হৈছে। আজি এই ভিডিঅ'টি এতিয়া কৰি আছোঁ মই মঙলবাৰৰ দিনা ৰাতি, কেতিয়াবা দিব পাৰিম ঠিক নাই, কাৰণ আগৰ ভিডিঅ'বিলাকে তেনেকৈ থাকে, মানে ভিডিঅ' এটা এডিট কৰি দিব নোৱাৰোঁ। যোৱাকালি মই ভণ্টিহঁতৰ ঘৰত যোৱা ভিডিঅ'টি দিছিলোঁ, আপলোড কৰিছিলোঁ, সেইটো মোৰ দুসপ্তাহ আগৰে ভিডিঅ', গতিকে তেনেকুৱা ধৰণৰ হৈ থাকে, মানে যেতিয়াই টাইম পাওঁ তেতিয়া মোবাইলটো একে ভিডিঅ'ৰে ভৰ্তি হৈ থাকে, তেতিয়াই শ্বুট কৰি থৈ দিওঁ আৰু এডিট কৰি দিয়ালৈকে মানে কিছুমান অকেজন পাৰে হৈ থাকে। এতিয়া ভণ্টিহঁত আহিলে, আহোঁতে কিমান কি কাম কৰিলোঁ, ইমান ধুনীয়াকৈ ভিডিঅ' কৰি থাকিলোঁ, তাৰপিছত আকৌ সিহঁতেও ভিডিঅ'বিলাক আপডেটত দিলে, গতিকে মই সিহঁত অহাৰেই যদি ভিডিঅ' কৰাই কৰি থৈ দিয়া যায়, মই ভিডিঅ'ৰ পৰা ডিলিট কৰি দিলোঁ আৰু, সেই তেনেকুৱা হৈ থাকে। গতিকে এতিয়া এইখিনি কৰি আছোঁ, যদিও কেতিয়াবা দিব পাৰিম একো ঠিক নাই বাৰু। কাম মানে কিছুমান নতুন নতুন কাম কৰি আছোঁ আৰু সেইবিলাকত ব্যস্ত হৈ আছোঁ, লগতে মনৰো এক্সাম চলি আছে, তাইৰ লগত অলপমান ব্যস্ত হৈ আছোঁ আৰু একদম বহুত খীণাইছোঁ, অৱস্থা নাইকিয়া হৈ গৈছে এইকেইটা দিন। একো নাই, একদম হেভি কাম অলপ কৰি থকাৰ কাৰণে এইকেইটা দিনত অৱস্থা আমাৰ একদমেই বেয়া হৈ গৈছে, আমাৰ নহয় আমাৰ সোণ আৰু মোৰ বিশেষকৈ। আৰু মা ইমান মই ভাবি আছোঁ, আমাৰ ইয়াত হৈছে কি ন, গৈ আছোঁ বহি আছোঁ বহি আছোঁ, আজি ভূমিকম্প দিছিলে দিনত, আৰু মা তেতিয়া ওপৰত পৰা এলেক্সা মাৰি আছে মাহীৰ লগত, এনেকুৱা দৌৰিছে, মোৰ ভূমিকম্প নামাৰিলেও পৰি যে মৰা নাই, সেয়ে যথেষ্ট হাঁহি উঠিছে। মৰিবলৈ ভয় লাগিছে, ভয় লাগে মানে সেনেকৈ ন নাজানা নুশুনাকৈ কেনেকৈ মৰা, এনে মোৰ কথা নাই, মৰি যাওঁ মৰিলে কেনেকৈ থাকিব মায়ে, কিন্তু নিজক মৰালৈ আপত্তি নাই মোৰ আছে দেই, মোক একদম ইচ্ছা নাই। ইয়াতে মোক এনেকৈ কৈ থাকিলে যে ইয়াতে খুব জোকায়, আৰু এনেকৈ ভিডিঅ'টো কৰিছোঁ যে আপোনালোকে এইটো নাভাবিব কি কথা কৈ আছে, আচলতে কি হৈ যায় এইবিলাক কৈ থাকোঁতে থাকোঁতে এনেকুৱা হৈছেগৈ, আপোনালোককো আমাৰ পৰিয়ালৰ নিচিনাই হৈছে, গতিকে এনেকৈ কথা পাতিবলৈও মানে ভালেই লাগে, সেইকাৰণে আচলতে ভিডিঅ'টো কৰা হৈছে।